गौरव गगৈ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পূৰ্বেই সাংসদ সাংসদ ভাব এটা তেওঁৰ মনলৈ আহিছে। গৌৰৱ গগৈৰ এই আত্মবিশ্বাসৰ তিনিটা কাৰণ আছে যাৰ কাৰণে নিজৰ বিজয় নিশ্চিত বুলি দাবী কৰিছে গৌৰৱ গগৈ। মাজুলী বাকী ৰাইজে ইতিমধ্যে মোক সাংসদ হিচাপে গ্ৰহণ কৰিছেই নেকি এনেকুৱা যেন অনুভৱ হৈছে। গৌৰৱ গগৈৰ এই আত্মবিশ্বাসৰ কাৰণ কি বাৰু? নাই মাজুলী বাকী ৰাইজে ইতিমধ্যে মোক সাংসদ হিচাপে গ্ৰহণ কৰিছেই নেকি এনেকুৱা যেন অনুভৱ হৈছে। যোৰহাটৰ কংগ্ৰেছ পাৰ্টি গৌৰৱ গগৈ নিজে জয় হ'ব বুলি নিশ্চিত হৈ পৰিছে কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাকে হেনো তেওঁক খুব ভাল পাইছে। আৰু যেতিয়া গাঁৱৰ সৰু ল'ৰা ছোৱালী যেতিয়া কয় আমি জিকিম তেতিয়া ভাবি লওক তেওঁ কৰিব কি হ'ব। গাঁৱৰ সৰু ল'ৰা ছোৱালীবোৰ আজি ক'বলৈ আৰম্ভ কৰিছে তো সেইটোৱে প্ৰমাণ কৰে যে সকলোৱে এইখন চৰকাৰৰ সৰু সৰু ল'ৰা ছোৱালী যাৰ ভোটদানৰ অধিকাৰ নাই তেওঁলোকৰ মৰম পাই আত্মবিশ্বাসী হৈ বহি আছে গৌৰৱ গগৈ। গৌৰৱ গগৈৰ আত্মবিশ্বাসৰ দ্বিতীয়টো কাৰণ হৈছে ছেল্ফি। গৌৰৱৰে ছেল্ফি লৈছে বহুতে, গতিকে মই জিকিম। আৰু ৰাইজে আজি ছেল্ফি ল'বলৈ যি এটা হেঁপাহ দেখাইছে আজি মই ভাবিছোঁ মোৰ কাৰণে ছেল্ফি ডে। মানে ইয়াৰ পূৰ্বে যিমানবোৰ মই ঘূৰিছোঁ সমষ্টিত ক'তো ইমান ছেল্ফি লোৱা মই মানুহসকলক পোৱা নাই। আজি মোৰ কাৰণে মৰিয়ানী অঞ্চলটো ছেল্ফি ডে হিচাপে মই উদযাপন কৰিছোঁ। ধন্যবাদ। ছ'চিয়েল মিডিয়াত লাইক কমেণ্ট আৰু শ্বেয়াৰ বাঢ়িছে গৌৰৱ গগৈৰ। ইয়াক গৌৰৱ গগৈৰ আত্মবিশ্বাসৰ তৃতীয়টো কাৰণ আৰু আত্মবিশ্বাসী গৌৰৱ গগৈ নাচি বাগি মাজুলীত ইয়াৰ প্ৰাক বিজয় উদযাপন কৰা দৃশ্য। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ এনবি নিউজ। মাজুলী বাকী ৰাইজে ইতিমধ্যে মোক সাংসদ হিচাপে গ্ৰহণ কৰিছেই নেকি এনেকুৱা যেন অনুভৱ হৈছে। গৌৰৱ গগৈৰ এই আত্মবিশ্বাসৰ কাৰণ কি বাৰু? নাই মাজুলী বাকী ৰাইজে ইতিমধ্যে মোক সাংসদ হিচাপে গ্ৰহণ কৰিছেই নেকি এনেকুৱা যেন অনুভৱ হৈছে। যোৰহাটৰ কংগ্ৰেছ পাৰ্টি গৌৰৱ গগৈ নিজে জয়ী হ'ব বুলি নিশ্চিত হৈ পৰিছে কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাকে হেনো তেওঁক খুব ভাল পাইছে। আৰু যেতিয়া গাঁৱৰ সৰু ল'ৰা ছোৱালী যেতিয়া কয় আমি জিকিম তেতিয়া ভাবি লওক তেওঁ কৰিব কি হ'ব। গাঁৱৰ সৰু ল'ৰা ছোৱালীবোৰ আজি ক'বলৈ আৰম্ভ কৰিছে তো সেইটোৱে প্ৰমাণ কৰে যে সকলোৱে এইখন চৰকাৰৰ অত্যাচাৰী নীতিৰ পৰা মুক্তি বিচাৰে। সৰু সৰু ল'ৰা ছোৱালী যাৰ ভোটদানৰ অধিকাৰ নাই তেওঁলোকৰ মৰম পাই আত্মবিশ্বাসী হৈ বহি আছে গৌৰৱ গগৈ। গৌৰৱ গগৈৰ আত্মবিশ্বাসৰ দ্বিতীয়টো কাৰণ হৈছে ছেল্ফি। গৌৰৱৰে ছেল্ফি লৈছে বহুতে, গতিকে মই জিকিম। আৰু ৰাইজে আজি ছেল্ফি ল'বলৈ যি এটা হেঁপাহ দেখাইছে আজি মই ভাবিছোঁ মোৰ কাৰণে ছেল্ফি ডে। মানে ইয়াৰ পূৰ্বে যিমানবোৰ মই ঘূৰিছোঁ সমষ্টিত ক'তো ইমান ছেল্ফি লোৱা মই মানুহসকলক পোৱা নাই। আজি মোৰ কাৰণে মৰিয়ানী অঞ্চলটো ছেল্ফি ডে হিচাপে মই উদযাপন কৰিছোঁ। ধন্যবাদ। ছ'চিয়েল মিডিয়াত লাইক কমেণ্ট আৰু শ্বেয়াৰ বাঢ়িছে গৌৰৱ গগৈৰ। ইয়াক গৌৰৱ গগৈৰ আত্মবিশ্বাসৰ তৃতীয়টো কাৰণ আৰু আত্মবিশ্বাসী গৌৰৱ গগৈ নাচি বাগি মাজুলীত ইয়াৰ প্ৰাক বিজয় উদযাপন কৰা দৃশ্য। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ এনবি নিউজ। এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।